কাসুটি এরওয়েজৰ এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ পুনৰ এজন খোদখোৰ আৰক্ষীৰ জালত পৰিছে টকা ধাৰলৈ দিয়াৰ পাছত যেতিয়া তেওঁলোকে চক্ৰভিধি খুট লগাই হাৰাহাস্তি কৰে জনতা সেইসকলৰ বিৰুদ্ধে এতিয়া আৰক্ষী হস্তম হৈছে খোদখোৰসকল সাৱধান বিভিন্ন ঠাইত আৰক্ষী ইতিমধ্যে বিভিন্ন গোট গঠন কৰি অভিযান আৰম্ভ কৰিছে খোদখোৰৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে ইতিমধ্যে গঠন কৰিছে বিশেষ গোট আৰু আৰক্ষীসকলক হস্তম কৰা হৈছে এই ক্ষেত্ৰত আৰক্ষীয়ে বিভিন্ন প্ৰান্তত জোৰদাৰ অভিযান চলাইছে খোদখোৰৰ বিৰুদ্ধে যিসকল কাবুলিৱালা আছে যিসকলে টকা ধাৰলৈ দিয়ে আৰু তাৰ পাছত ধাৰৰ বাবদ তেওঁলোকে যিবোৰ সুদ লগায় সেই সুদটো দিব নোৱাৰাৰ পাছত যেতিয়া চক্ৰবিধি সুদ লগাই হাৰাশাস্তি কৰা হয় জনতাক সেইসকলৰ বিৰুদ্ধে এতিয়া আৰক্ষী হস্তম হৈছে বিভিন্ন প্ৰান্তত চলিছে অভিযান নৱপনীয়াৰ এজাহাৰৰ ভিত্তিত নলৈ আৰক্ষীয়ে এগৰাকী খুদখোৰক আটক কৰিছে জিয়াউদ্দিনক জেৰা অব্যাহত ৰাখিছে বৰ্তমান নগাঁও আৰক্ষীয়ে নগাঁও আৰক্ষীৰ জিম্মাত বৰ্তমান জিয়াউদ্দিন নামৰ এগৰাকী খুদখোৰ পুনৰ আৰক্ষীৰ জালত পৰিছে খুদখোৰ বিভিন্ন প্ৰান্তত আৰক্ষীয়ে খুদখোৰৰ বিৰুদ্ধে অভিযান চলাইছে এয়া নিশাৰ কিছু ভিজুৱেল দেখুৱাইছো দেখিবলৈ পাইছে নগাঁও আৰক্ষীৰ জালত পৰিছে তলৰ জিয়াউদ্দিন আহমেদ নামৰ এইগৰাকী খুদখোৰ বিভিন্নজনক টকা ধাৰলৈ দি হাৰাশাস্তি কৰিছিল বুলি জানিব পৰা গৈছে কেৱল সুদেই নহয় চক্ৰবিধি সুদ লগাই ধন দাবী কৰিছিল বুলি জানিব পৰা গৈছে এইগৰাকী নৱপনীয়া নামৰ এগৰাকী লোকে তেওঁৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল আৰু নৱপনীয়াৰ এজাহাৰৰ ভিত্তিত এইগৰাকী খুদখোৰ বৰ্তমান নগাঁও আৰক্ষীৰ জিম্মাত কেৱল নগাঁৱতে নহয় বিভিন্ন প্ৰান্তত আৰক্ষীয়ে নিশাৰ ভাগত এতিয়া চলাইছে অভিযান নৰ্জুন তলৰ জিয়াউদ্দিন আহমেদ এইদৰে এতিয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি লৈ গৈছে তেওঁক জেৰা অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে টকা ধাৰলৈ দিয়াৰ পাছত যিটো সুদ লাগে সেই সুদটো সুদেই কিন্তু সুদ দিব নোৱাৰাৰ বাবদ যেতিয়া চক্ৰবিধি সুদ লগায় আৰু সুদ বঢ়াই গৈ থাকে হাৰাশাস্তি কৰে জনতাক তেওঁলোকৰ বিৰুদ্ধে এতিয়া নিজাববীয়াকৈ আৰক্ষীয়ে গোচৰ ৰুজু কৰিছে বিভিন্ন আৰক্ষী চকীত এতিয়া বিভিন্নজনে এজাহাৰ দাখিল কৰিছে খুদখোৰৰ বিৰুদ্ধে খুদখোৰসকলৰ বিৰুদ্ধে যিমান অভিযোগ আছে সেই অভিযোগৰ ভিত্তিত এতিয়া বিশেষ তালিকা প্ৰস্তুত কৰিছে আৰক্ষীয়ে আৰু সেই তালিকা মতে নিশাৰ ভাগত আৰক্ষীয়ে চোতালে চোতালে চলাইছে অভিযান বিভিন্ন প্ৰান্তত আৰক্ষীয়ে সাজু হৈছে গৈ অভিযান চলোৱা হৈছে খুদখোৰৰ বিৰুদ্ধে খুদখোৰসকল সাৱধান টকা যদি ধাৰলৈ দিয়াৰ পাছত কেৱল সুদ নহয় সুদৰ ওপৰত সুদ লগাই চক্ৰবিধি সুদ লগাই হাৰাশাস্তি কৰিছে জনতাক তেনেহ'লে আপোনাক নিশ্চিতভাৱে গ্ৰেপ্তাৰ কৰিব নৱপনীয়া নামৰ এগৰাকী যুৱকৰ এজাহাৰৰ ভিত্তিত এইগৰাকী জিয়াউদ্দিন বৰ্তমান নগাঁও আৰক্ষীৰ জিম্মাত খুদখোৰ জিয়াউদ্দিনক আৰক্ষীয়ে বৰ্তমান জেৰা অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে জিয়াউদ্দিনে বহুজনৰ পৰা সুদ দাবী কৰিছিল কেৱল সুদ নহয় চক্ৰবিধি সুদ লগাই টকা নিদিয়া পৰ্যন্ত হাৰাশাস্তি কৰিছিল বুলি জানিব পৰা গৈছে বিভিন্ন প্ৰকাৰে দাবী ধমকি দিছিল যে টকা ঘূৰাই দে সুদ দে ইত্যাদি ইত্যাদি আৰু এইগৰাকী লোকৰ বিৰুদ্ধে নৱপনীয়াই এজাহাৰ দাখিল কৰিছিল আৰু তেওঁৰ ভিত্তিত বৰ্তমান নগাঁও আৰক্ষীয়ে খুদখোৰ জিয়াউদ্দিনক গ্ৰেপ্তাৰ কৰিছে কি কাৰণে ধৰিছে এই মোৰ পৰা পইচা এটা ধাৰ নিছে কোনে